মোৰ চেনেলৰ অন্য এটা ব্লগ লৈ আপোনালোকক স্বাগতম জনাইছোঁ। হাই হেল্ল' নহ'ল মালিক মান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল লুকমানছ ব্লগ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল লুকমানছ ব্লগ, আৰু এই পাৰ্টি আহি গ'ল গৈ, ৰেডি নে? ৰেডি। পাৰ্টি আহি গ'ল গৈ, এতিয়া ধামাকা খেল হ'ব আজি। আজি ধামাকা খেল হ'ব, ইয়াৰ ৰচি টচি লৈ আহি গৈছোঁ, গতিকে ধামাকা খেল হ'ব। তাৰ বাবে চাই থাকিব লাগিব মোৰ ব্লগছটো, আৰু কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ ব্লগছটো ছাবস্ক্ৰাইব কৰি ল'লে হৈ গ'ল গৈ ধুমাধুম। প্লেয়াৰবিলাক আহি গ'ল গৈ, প্লেয়াৰবিলাক ৰেডি নে একদম? গতিকে ময়ো ৰেডি, বেছি দেৰি নকৰোঁ আৰু এতিয়া আৰম্ভ কৰিব ওলাইছোঁ এখন ফটাফট খেল, আপোনালোকে চাই থাকিব লাগিব তাৰ বাবে মোৰ ব্লগছটো। গতিকে এতিয়া আমি ইয়াত এডাল চিন দি, গতিকে এডাল হ'ল এডাল লক্ষ্মণ ৰেখা, দিছ ইজ লক্ষ্মণ ৰেখা, আৰু এডালক টানি পেলাই যোনে পাৰ কৰি দিব পাৰে সি আজি খেলখনৰ উইনাৰ হ'বলৈ গৈ আছে। গতিকে তহঁতে চব এটা চাইডে আৰু মই অকলে এটা চাইডে, হে? তহঁতে চব এইটো চাইডে, প্ৰথমে ডাঙৰ পাৰ, ডাঙৰ পাৰ, এক মিনিট। গতিকে এহেঁতৰ গ্ৰুপত কেইটা আছে? রশিদালত ধর। এতিয়া মই এপিনে অকলে, গতিকে চাম এহেঁতক মই বিট কৰিব পাৰোঁনে নোৱাৰোঁ। হে, মোক যদি টানি লৈ যায় মই হাৰি গ'লোঁ, এহেঁতক যদি টানি লৈ আহোঁ মই জিকি গ'লোঁ। আৰু গতিকে এহেঁতৰ কেইটা আছে? সিহঁতৰ 1, 2, 3, 4, 5, 6 সিহঁতৰ 6টা আছে আৰু মই অকলে, গতিকে সিহঁতক মই টানি পেলাই আনিব পাৰোঁনে নোৱাৰোঁ চা, আজি দেখা যাওক তেন্তে। 1, 2, 3 এক মিনিট, মই তছলিম কৰিছোঁ। ছটাৰ লগত মই পৰা নাই, এতিয়া মোক টানি লৈ পেলাই লৈ গুচি যায়। আকৌ এবাৰ গতিকে 6টাৰ লগত মই অকলে নোৱাৰোঁ, গতিকে 6টাৰ লগত মই অকলে পৰা নাই, মই হাৰি গ'লোঁ। মানে ইয়াৰ পৰা এইটোৱে বুজা যায় মানে কি, একতা মহান শক্তি, মানে কি একতাত শক্তি আছে। এইকেইটা লাগিলে সৰু সৰুৱে থাকক, এহেঁতৰ অকণ অকণ শক্তিয়ে মোৰ থাকি বেছি শক্তি হৈ গ'লগৈ, গতিকে মই এহেঁতৰ লগত পৰা নাই, গতিকে এহেঁতে জিকি গ'লগৈ। গতিকে সেইকাৰণে ঘৰত একতা হৈ থাকিব লাগে, সমজুৱা কাম এটা, যিকোনো কাম এটাত একতা হৈ থাকিব লাগে। একতা হৈ থাকিলে, মানুহে কয় নহয়, একতা হৈ থাকিলে যিকোনো কাম এটা কৰিব পাৰি, মানে ৰাইজে যদি নখ জোকাৰে নৈব, অসমীয়া দেখাৰ কথা এটা আছে। গতিকে ইয়াকে প্ৰমাণ কৰিলে আজি যে একতাৰ মহান শক্তি, ৰাইজে নখ জোকাৰিলে নৈবই, আৰু সদায় ৰাইজৰ লগত থাকিব লাগে, মানে সদায় একতা হৈ থাকিব লাগে। গতিকে আহি গ'ল মাজা, গতিকে হাৰাৰ চেলিব্ৰেশ্যন মাজাৰ লগত, গতিকে মই যেতিয়া হাৰিলোঁ, গতিকে মই মই খাই ল'ম, হাৰাটো আগত খাই জিকাবিলাকে পিছত খাই। গতিকে কিবা উল্টা হে দেখোন এইটো, বা বহুত মজা লাগিছে দেই মাজাটো খাই ঠাণ্ডাত, গৰমত ঠাণ্ডাত কোনে মাজা খায়? কোনে কোনে খাব? মই
গিলিয়ে আছে গিলিয়ে এখন সাগৰ এইটো চেপেটা কোৱা এইখন মহাসাগৰ এখন নদী নালাগে মোক অলপমান দিয়া চাই থাকিব মোৰ ব্লগছটো গম পাইছে লুকমানছ ব্লগ আৰু মোৰ ব্লগছটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এতিয়া